ৰুটি আছে, ব্ৰেকফাষ্ট কৰি দিওঁ আৰু ঘৰ চফা কৰি কাপোৰ ধুলোঁ। কৃষ্ণাৰ এতিয়া টোপনি হ'ল, কৃষ্ণাৰ কাটিবলৈ আছে আৰু আজি ভিডিঅ'টো কালি যি মোৰ আপলোড কৰিছিলোঁ ভিডিঅ'টো তাত বহুত বাকী শিকল কিছুমান আপোনালোকৰ লগত বাৰু মই কাটিম, ক'ম কি হ'ল কালি। মই আপলোড কৰাৰ পিছত ৰাতি শুই গ'লোঁ, ৰাতিপুৱাহে চাইছোঁ যে মোৰ গোটেই ভিডিঅ'টো আপলোড নহ'ল। ৰাতিপুৱাৰ পৰা মই যি গধূলিলৈকে কিছুমান কিছুমান কথা শ্বেয়াৰ কৰিছিলোঁ আৰু সেইবিলাক আপলোড হোৱাৰ আগতে মই সেইবিলাক লেট কৰি দিছিলোঁ, সেইকাৰণে চাগে আপোনালোকে চাবলৈ নাপালে নেকি মোৰ মতে। আৰু আজি সেইকাৰণে ৰাতিপুৱাৰ পৰা আপোনালোকৰ লগত মানে সেই কথা বেবী বেবী কৃষ্ণা বেবী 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 জানো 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 আইনো হে হাই হাই বলো এজনী কোন আমাৰ কাপোৰ জাপিবলৈ আছে নহয় শুনো চোলা বাবা উলিয়াই পেলাইছা কাপোৰ, সেইডাল সেইডালো পিন্ধাই দিম অঁ বাবা কোনটো অঁ সেইটো পিন্ধাব লাগিব বাবা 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 সব উলিয়াই দিছা বাবা বাবা দেখাই দিয়া কি লগালে দেখাই দিয়া সেইটো গামোচুৰি কাৰণে কি লগাইছে কাপোৰ আহি আহি এইটো দেখাই ইচ্ছি ইচ্ছি অঁ সেইটো লগাই দিয়া চাই লোৱা এখন লগাই ধুনীয়া দেখাই দিয়া আগুন লগাই দিয়া চামুচ নাঙল চামুচে চামুচ বা অকণমান বিস্কুট
calar lo que tiene. এজনী চক কৃষ্ণা কিমান বদমাছ কৰে এইজনী এয়া কিমানেই বদমাছ কৰে কি লাগে কি লাগে কি কি লাগে হাই তুমি কিয় কৰি আছা क्या कह रही हो बेबी बेबी ये बाकी वो भी ले আজি ৰাতিপুৱাৰ পৰা গধূলিলৈকে আপোনালোকে কি কৰিলোঁ অলপ অলপ হ'লেও চাবলৈ পালে আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ আৰু এতিয়া বেছি হ'লে কৃষ্ণাকটো দেখাবলৈ একদম তললৈ মুখৰি হৈ আছে আমিও এতিয়া ভাত খাই উঠিলোঁ আৰু আজি দিনটো চাই আপোনালোকে কেনেকুৱা পালে মোক জনাব আৰু যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব আৰু তলত থকা বেল আইকনটো টিপি দিব আৰু আজিলৈ আহোঁ গুড নাইট